ৰাজ্যৰ সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠানৰ লগত জড়িত সকলোৰে বাবে গুৰুত্বপূৰ্ণ খবৰ। শিক্ষাৰ্থীৰ অভাৱৰ বাবে দৰঙত বন্ধ হ'ব 57খন শিক্ষানুষ্ঠান। চৰকাৰী বেচৰকাৰী এই শিক্ষানুষ্ঠানসমূহক সমীপৰ হাইস্কুল আৰু ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত একত্ৰীকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে। মূলতঃ শিক্ষাৰ্থীৰ সংখ্যা হ্ৰাস পোৱাৰ বাবে ৰাইজে প্ৰতিষ্ঠা কৰা শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ পৰিব। চিৰদিনৰ বাবে এইসমূহ শিক্ষানুষ্ঠানে হেৰুৱাব নিজৰ পৰিচয়। একত্ৰীকৰণৰ পদক্ষেপ গ্ৰহণ কৰা 57খন শিক্ষানুষ্ঠানৰ এখনতো নাই প্ৰয়োজনীয় শিক্ষাৰ্থী। উল্লেখ্য যে শেহতীয়াভাৱে টিউটৰ হিচাপে নিযুক্ত বেচৰকাৰী শিক্ষানুষ্ঠানসমূহৰ শিক্ষকসকলক একত্ৰীকৰণ কৰা শিক্ষানুষ্ঠানখনত নিয়োজিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। ইতিমধ্যে যাৱতীয় ব্যৱস্থাৱলী প্ৰায় সম্পূৰ্ণ কৰিছে সংশ্লিষ্ট বিভাগে। প্ৰাপ্ত খবৰ মতে চিপাজাৰৰ শিক্ষাখণ্ডত 52খন শিক্ষানুষ্ঠান বন্ধ হ'ব চিৰদিনৰ বাবে। ইয়াৰে মধ্য ইংৰাজী বিদ্যালয় 37খন, 7খন মজলীয়া বিদ্যালয়, 5খন প্ৰাথমিক বিদ্যালয়, 2খন হাইস্কুল আৰু 2খন এম ই মাদ্ৰাছা। কলাইগাঁও শিক্ষাখণ্ডৰ 11খন মধ্য ইংৰাজী বিদ্যালয়, 5খন প্ৰাথমিক বিদ্যালয় আৰু 1খন মজলীয়া বিদ্যালয়কে ধৰি মুঠ 17 শিক্ষানুষ্ঠান বন্ধ হ'ব। দলগাঁও শিক্ষাখণ্ডত বন্ধ হ'ব 6খন শিক্ষানুষ্ঠান। ইয়াৰে 6খন মধ্য ইংৰাজী, 6খন প্ৰাথমিক, 1খন এম ই মাদ্ৰাছা আৰু 1খন হাইস্কুল। ধন্যবাদ।